এটা আমি আহি পালো তেজপুর ইউনিভার্সিটি ইউনিভার্সিটি খুব ধুনিয়া ও গেটখন Hello guys, welcome back to our YouTube channel. Kotike video to arambho korchu Tezpur pe. Mane Tezpur pe ami eta bidai lom laha laha. Hane packing or kam soli ase tali to pula bandhi asu eta belek eta experience akote ekalai asilu. Tinta satta bostu duta man pithit jai duta man hatot jai ekhan riksat shift koi du dunia ke. 500 takar bisina ekhan kobat jodi hune khaisi ekhan ei thui ahilu. আৰু আকৌ নতুন জায়গাত যায় আকৌ 500 টকা দি কিনি ল'লো কিন্তু ইটা চেপ্টাৰটো অকমান বেলেগ সম্পূৰ্ণ বেলেগ এটো এটা লাইফৰ বেলেগ ফেজ এটা বেলেগ পৰ্যায় ন মানে কথাবোৰ সম্পূৰ্ণই জানা অলপ বেলেগ মানে বহুতখিনি বস্তু এই ৰুমটো আছিল আকৌ মোৰ গুৱাহাটী ৰুমটো অকমানকে মানে বস্তু অকমান জমা হ'ল গতিকে সৰু সুৰাকে দুটাৰে বহুতখিনি বস্তু আছে এটা তেজপুৰৰ পৰা আজি আমি বস্তুখিনি নিম বহুত আছে ক'বলৈ গ'লে এৰো মটো আছে মোৰ যদিও মই অকলে থাকিছিলোঁ ডেৰ মাহ আগলৈকে মোৰ মানে এখন ঘৰত যিমান বস্তু লাগে সিমানখিনি আছে তিনদিন ধৰি পেকিং কৰি আছো মানে অকলে দিনত হোৱা নাই পুরা কার্টুনত সুমাইছো এই ডাঙর ডাঙর একটা পানি থাকা ট্যাঙ্কিত সুমাইছো মানে কোট কোট সুমাইছো ঠিক নেই আর বেগে সাকে ভর্তি করে হলল ঝলল ভর্তি এটা মেইন হয়েছে এই যে টিভি আমি এই গান খুলবা লাগবো টিভি এটা কাপড় মেলি থৈ থৈছো অলপ রোড পাক বলি টিভির ডিস্কান খুলবা লাগে টিভিটো খুললো কিবাকে আর এই যে ডিস্ক খোলা কারবারটো জীবনত মই প্রথমবার কারণে পড়ি মানে টিভি খোলাও প্রথমবার কারণে করেছে আর এটা মানে ডিস্কনেই কোটা সিলেকশনে এই এফালা কাটা তারা আর বের হেগিলা কর আছে এটা তাতে উঠি মই খুলবা লাগবো হ্যাঁ কাটা তারা বলি করে বাংলাদেশ আই যায় না এই সংকেত উঠবা লাগবো সংকেত উঠি এটা ওয়ালত উঠবা লাগবো ইয়া প্লাস প্লাস মই রেডি করে দিছো ভাবছি যেহেতু মোর প্রথম এক্সপিরিয়েন্স প্রথম কাম ভিডিওটি মুখ কিয়া কই না ফোন করে রাখা যাও সুন্দর তোমাক দিলু এটা মই উপর উঠবা লাগবো বতরটো বেয়া হইছে ওই ইটা মই ওয়ালট এনকে এখন ভরি দিবা লাগবো এতে জুত দিবা লাগবো সাবা হড়া ও মনু দেখছি না গাইস কি জালা পা খামি জামে গেল তথাপি নলো তাহলে প্লাস পাতে দি কাম নহয় এনকে পিছেলি পিছেলি যায় এই গ্রিপ তো না বই এটা আকো রেঞ্চ কিনবা যাবা লাগবো বা আগত দিন এনকে রজা মহারাজতে ফিল আই গেছি মোর এনকে যে রজা অসর যে দুটো এনকে বিশি থাকে রাস্তাটো বিয়া ধুনিয়া এইটো রাস্তাত আমি আগতে পাইছো এফালে এখন ধুনিয়া বিল এলা কলগাছ আছে এফালে ও মাছ আছে না ও পোনা হে মাছৰ পোনা এটা তালি টোপোলা বানি থাকার মাজতে ভাবিলো পটক তেজপুর ইউনিভার্সিটিখন এবার চাই আহো বলক পড়াই পড়ে রুয়ে পান এই দুয়ে নিশ্চিন্তে আন এটা ডায়লগ আছিল নহয় রাস্তার মাজতো পড়ি আছে এখন কি পড়ছা মানে মই মোৰ চাকৰি জীৱনৰ মোৰ যিটো প্ৰথমটো ট্ৰেইনিং আছিলে আইচিটি ট্ৰেইনিং আছিলে কম্পিউটাৰৰ ওপৰত কম্পিউটাৰ নলেজৰ ওপৰত সেই ট্ৰেইনিংটো কৰিছিলোঁ তাৰপিছত তাতে চাৰ্টিফিকেট দিয়া হৈছিলে আমাৰ চবকে এই চাৰ্টিফিকেটখন মোৰ মানে লোৱা হোৱা নাছিল যিহেতু তেজপুৰ এৰিবলৈ ওলাইছোঁ গতিকে এখন চাৰ্টিফিকেট ধুনীয়াকৈ চাওক আমি আহি পালো তেজপুর ইউনিভার্সিটি খুব ধুনিয়া ও গেটখন ভিতরলৈকে সুমাই আছো বড় ধুনিয়া ও এলাকাটো ওয়াও বহুত ডাঙৰ তাকে ধৰকে এম সি জে এটা হল টাইপ দেখিছো আজি মানে প্ৰথমবাৰৰ কাৰণে সুমাই আছো তো এটা ভেলে গলে চাই বিয়াত গ্ৰিনি পৰিৱেশটো সঁচাকে দেই বিয়াত ইউনিভাৰ্সিটি কেম্পাছটো ইমান ডাঙৰ তো স্কুটি গাড়ী লৈ ঘূৰিব লাগে অ এয়া কালচাৰেল সেন্টাৰ মিউজিয়ামো আছে আৰু এটা বস্তু বিয়াত ভাল লাগিছে এনেকুৱা বাইচাইকেল ষ্টেণ্ড আছে এনেকৈ ইয়াত চাইকেল ৰাখিব পাৰে মানে বিয়াত ধুনীয়াকৈ এয়া চাইকেল লৈ লৈ ঘূৰিব পাৰে কেম্পাছটো যিটো মই থাইলেণ্ডত পাইছিলোঁ থাইলেণ্ডৰ যিখন মাহিদল ইউনিভাৰ্চিটি আছিল অংকুৰাৰ লগত মই ঘূৰোঁতে চাইকেল লৈ ঘূৰি আছিলোঁ গোটেই ইউনিভাৰ্চিটিখন আৰু ঠিক তেনেকুৱা এটা ফিল পাইছোঁ মানে ইয়াৰ ভিতৰতো চাইকেল লৈ ঘূৰিব পাৰি আৰু এফালে এটা ডাঙৰ ফিচাৰী আছে এইটো হৈছে চন্দ্ৰপ্ৰভা শইকীয়ানী বাইদেউৰ মানে ভৱন এইফালে আইন বিভাগ খুব ভালকৈ দেখুৱাব পৰা নাই থুলমূলকৈ আজি দেখুৱাইছোঁ আমাৰো অলপ যাৰ দেৰি যিহেতু আমিও যাব লাগিব বেলেগ এটা জেগালৈ সেইকাৰণে অকণমান থুলমূলকৈ আপোনালোকক দেখুৱাইছোঁ এটা আভাস দিছোঁ আৰু বিশ্ববিদ্যালয়খনত আৰু ইয়াত বঢ়িয়াকৈ লিখা আছে ভিচিচ ৰেচিডেঞ্চ তাৰপিছত গেছ হাউচ স্কুল অফ মেনেজমেণ্ট চায়েন্স স্কুল অফ ইঞ্জিনিয়াৰিং এণ্ড চই ধাবা ধাবা এখনো আছে ভিতৰলৈ দূৰ আছে নিৰিবিলি অঁ নিৰিবিলি ৰেচিডেঞ্চ ন এই একদম ওচৰতেই এইটো এইটো ৰেচিডেঞ্চ চাগে ইয়াত তাত আছে আৰু এইফালে এখন সৰু পাৰ্ক টাইপ আছে ধুনীয়াকৈ চফা টফা কৰি আছে ন বহুত ডাঙৰ ইয়াতে দেখা আছে ডাইৰেক্ট ছয় ধাবাখনে আছে 600 মিটাৰ মানে অলমষ্ট 1 কিলোমিটাৰ অঁ ধুনীয়াকৈ বহি লৈ আৰামছে কথা বতৰা পাৰি পাতিব পাৰি আৰু মানে এখন দেখিছোঁ নেমু টেঙাৰ বাৰী আৰু এইফালেও বিৰাট ধুনীয়া কিনি পৰিৱেশ আগত এখন ধাবা এইটো ধাবা মানে কি ৰেষ্টুৰেণ্ট টাইপ আৰু এইটো এইটো কেণ্টিন কেণ্টিন চৰি
অল গার্লস হোস্টেল ন এটো গার্লস হোস্টেলৰ নাম কি কপিলি এটো হলছে কপিলি গার্লস হোস্টেল ওয়াও কি মজা লাগিছে ও আসাকে দুনিয়া দেই আসাকে দুনিয়া মানে ডিসিপ্লিন ওয়েল মেইনটেইন ইয়েস এটো কথা কব লাগিব অ এখন আছে দুনিয়া এখন খেল পথাৰ কিবা কিবি বহুত কিবা কিবি আছে আৰু দেই ক্রিকেট ফুটবল খেলিব পাৰি দুনিয়া আগে ৰাখিছে সাকশন পাটকাই ছাত্রবা এইটো মানে বয়েজ হোষ্টেল ন এফালে চৰাইদেউ নামবিলাক মজা লাগিছে চৰাইদেউ পাটকাই কপিলি সোমাই আহিছোঁ নীলাচল বয়েজ হোষ্টেল কিন্তু ভিডিঅ'লৈকে নাযাওঁ কাৰণ মোৰ লগত আছে গাৰ্লছ না সেইকাৰণে ভিডিঅ'লৈকে সোমাই নাযাওঁ কিন্তু পৰিৱেশটো চাওক কি মজা বা নীলাচল ছাত্ৰবা বিৰাট ধুনীয়া পৰিৱেশত থাকে দেই সঁচাকৈ মানে ক'ব গ'লে শৈক্ষিক পৰিৱেশ মানে পঢ়া শুনাৰ কাৰণে আল্টিমেট নিৰিবিলি একদম আৰু নিৰিবিলি নামো আছে এইখন আছে ইউনিভাৰ্চিটি গেটখন চাওক দেই ভালকৈ দেখুৱাব পৰা নাই কেতিয়াবা ভালকৈ দেখুৱাম অকল ইউনিভাৰ্চিটিখনৰ ওপৰত এটা ব্লগ বনাই দিম বিৰাট ভাল লাগিব কোনটো কি ডিপাৰ্টমেণ্টত ক'ত কি হয় গোটেইখিনি ডিটেইলছ হয় অঁ এক্সট্ৰাকৈ পাৰ্মিশ্যন ল'ব লাগিব ভাই তেতিয়াৰ পৰা যুজি যুজি মই খুলিব পৰা নাই তাৰমানে প্লাছ পাতে কাম দিয়া নাই এতিয়া বজাৰতে গোটেই ৰেঞ্চৰ হোলচেলত চব লৈ আহিছোঁ কোনোবা এক পাতেটো খোলা যাব আহা কোনডালেদি কোনডাল হবনে ধৰক চিন্তি উঠি লৈছো এনেকে কেনেকুৱা লাগিছে ইউটিউবাৰৰ কন্যা হৈ কেমেৰা লৈ থাকিব লাগে আহিছে অ' পাজি ৰুম পেকিং চলি আছে এতিয়া টিভি ভৰাব আমি টিভি আইঐ ৰুম আচলতে কি জানানে জান ঘৰ সলনি কৰাৰ নিচিনা জানা নাই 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 বেলেগ জানা জানা বুলি বাপ মোৰ মানে এনেকুৱা লাগিছে কেতিয়া আজৰি হ'ম এনেকুৱা লাগি গৈছে এইটো কি পেকিং কৰিছা লেপটপ নেকি হে চা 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 বা লেপটপৰ কাপোৰ কিনি দিছি ভাই টেপ মাৰি দিছা কি টেলেণ্টেড ৱাও আইডিয়াটো বাৰু মোৰ হ'লেও তুমি পাৰিছা মানে সেইটো কৈছোঁ আৰু ফাইনেলি লেপটপ পেকিং দেখিছিনে এই পেকিং দেখাৰ পিছত ফ্লিপকাৰ্টে মোক কালিয়ে চাকৰি দিব ভাই আহ আমাৰ তাত চাকৰি কৰিবি তোৰ পেকিং বঢ়িয়া পুৰা কি কৈছে আই এই বা এইবাৰ কিতাপত লাগছি এই এক কাৰ্টুন কিতাপ মস্ত কাৰ্টুন আৰু এই মস্ত কাৰ্টুন এক কাৰ্টুন কিতাপ সেয়ে কি মিনাল কলিতা বকুল ফুলৰ দৰে আচ্ছা এয়া কিহৰ কিতাপ তোমাৰ ইমান মই যিহেতু অসমীয়াত মেজৰ লৈ পেলাই মই গ্ৰেজুৱেশ্যনৰ মাষ্টাৰ্ছ কমপ্লিট কৰিছো গতিকে অসমীয়া সাহিত্যত বা আছামিজ লেংগুৱেজ বা লিটাৰেচাৰ ল'লে বহুত কিতাপ দৰকাৰ গতিকে এইখিনি গোটেই মোৰ কোৰ্চৰ কিতাপ তাৰ মাজত বিহুৰো এখন দুখন আছে তাৰপিছত নোটবুকবিলাক আছে জেৰক্সবিলাক আছে এইখিনিয়ে মোৰ সম্পত্তি মোৰ বৰ বিশেষ বুলিবলৈ একো নাই সম্পত্তি এইখিনি কিন্তু মোৰ সম্পত্তি যলৈ গৈছো লগত লৈ ফুৰিছো দুই কাৰ্টুন ন দহ বছৰে লগত লৈ ফুৰিছো আৰু মোৰ জীৱন সোঁৱৰণ লক্ষ্মীনাথ বেজবৰুৱা অসমীয়া সাহিত্যৰ পূৰ্ণ ইতিহাস এনেকৈ বহুত কিতাপ আছে আৰু চব দুই কাৰ্টুন ভৰাই লৈছে ফোন আহিছে ছোট হাতী গাড়ীয়ে ফোন কৰিছে ছোট হাতী এতিয়া সময় হৈছে বিচনা খোলা পৰ্ব ভাই এতিয়া আলমাৰি ৰুমৰ পে বাহিৰ ওলাল আৰু এই গাড়ী আহি পাইছে পুৰা গাড়ীত লোড হৈ যাব মানে চবতকৈ হেভি ডাঙৰ বস্তু এই গডৰেজটো আৰু ড্ৰেছিং এখন আছে এই দুটা বস্তু উঠি ল'ব পাৰিলি আৰু টেনচন ফ্ৰী বেলেগ টেনচন নাই আৰু ধুনীয়াকৈ গেলি হৈ যাব ঐ আস্তে মা স্কুটি নিয়ে আছে চেষ্টা এটা যায়গা হা চা যায়গা কিয়া যায়গা যায়গা এই তুমি ওপৰত বহি যাব লাগিব স্কুটি হা যাব চিয়'ৰ যাব যাব আই বঢ়িয়া আমি স্কুটি উঠাই দিম ক'ত ইয়াৰ ওপৰত গাড়ীৰ ওপৰত ইয়াৰ পৰাতো হাতী মানে মিৰ্জালৈকে চলাই যোৱাটো বহুত ডাঙৰ কথা হ'ব যিটো ৰ'দ দি আছে আমি ভাবিছিলোঁ যে ইয়াত স্কুটি লৈ যাওঁ আচ্ছা ভাঙি দিয়ক
এতিয়া আৰু দুখন টেবুল এটা শুৰেক তিনিখন চকী বিছনা বাকী আছে সৰু গাড়ী এখনত কিন্তু বহুত বস্তু ভৰি দিছে দেই একদম আইডিয়া মানে দেখিছেনে এইটো নতুন স্কুটি যাতে দাগ চাগ নহয় তাৰ কাৰণে কাৰ্টুন লৈ আহিছিলোঁ আৰু চেফটিকে এইফালে কাৰ্টুন দিছে চাইডত যাতে দাগি চাগি একো নহয় চাল বাকে দি একো নাযায় হা পুৰা কাৰ্টুন দি আছে এইফালে এইখিনি বাৰু আগতে যাবা বাকী তাতে যাই পৰাৰ পিছত আমি গম পাম ক'ৰবাত যদি চাল বাকে দি যায় সেয়াও দেখাম আৰু এনেকে নিবা পাৰি নে নৰি বা আগে পিছে আপোনালোকে নি পাইছে নাই সেয়াও ক'বচোন দেই বিশ্বকৰ্মা কৃষ্ণ তাৰ বিয়াৰ বহু ভালে ভালে বস্তু কি হিচাপত উঠাই দিছে হে স্কুটি হে বহুত বস্তু যাব তেওঁলোকে নিব কিবা কৰি যাব বুলি কৈছে যেতিয়া যাব আছে আছে হ'ব বিচনা এখন হে এখন ফল্ডিং খন এইখন পেৰত কেনেকৈ চাপ মাৰি দিলে চাপ খাই যাব এখনো টেনশ্যন নাই এই খুলি আছোঁ এতিয়া দেখিছেনে এই আলনা এই আলনা এই নাট এইগিলা এইগিলা খুলি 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 এতিয়া এনেকৈ খুললোঁ নহয়নে এই চাব কেইটাবাৰ লাগি নিব পাৰিব আপোনালোকে এই খুললোঁ এতিয়া এতিয়া খুলি দিম এইফালৰ এতিয়া চব খুলি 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 অকল এইকেইটা এনেকৈ কচাই নিব পৰা যাব আৰু ভাঙা ভাঙি হৈ যাব অলপ পিছত মই দেখাই আছোঁ ইয়াৰ অৰিজিনেল চৰিত্ৰটো কেনে হ'ব এতিয়া চাওক কি আলনা আছিল কি আলনা গ'ল হাতৰ মুঠিত আহি গ'ল ৰুম ভৰ্তি হৈ আছিল এইগিলা হা অৱশ্যে চোফাকেইটা আমাৰ নহয় এয়া চোফা তেওঁলোকৰ এই গডৰেজটো মানে এওঁলোকৰে আছিলে ৰুমত আমি আগৰ পৰা পোৱা পৰ্দা চৰ্দা এইখিনিও এওঁলোকৰে ৰুম পূৰা আমাৰ বিচনা চিচিনা এইখিনি বস্তু আমাৰ আছিল পূৰা খালী আৰু বাহিৰত পূৰা গাড়ী এটা পেকিং চলি আছে কাৰণ বৰষুণ চৰষুণ দিলে মাল পূৰা ভিজি যাব না এতিয়া ৰাতি বাৰু ভালকৈ দেখা নাপাব তিৰপালেদি পূৰা টিপটপকৈ বান্ধি আছে খালী ৰাতিপুৱা অকণমান ভালকৈ দেখাম দিয়ক খানা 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 মোৰ হাঁহি দেখি এইফালে হাঁহি আছে মানে এতিয়া আমাৰ শ্বিফটিং মানে পেকিং পৰ্যায় শেষ গাড়ীত পেক চেক কৰি দিলোঁ ভগৱানৰ কৃপাত বৰুণদেৱতক চিন্তি যদি ৰাতি বৰষুণ নেদেই বঢ়িয়াকৈ নিবিচাৰকৈ থাকিব ৰাতিপুৱাই আমি যাত্ৰা আৰম্ভ কৰিম মানে আজি এইকাৰণে পেকিং কৰি থ'লোঁ তেতিয়াহ'লে ৰাতিপুৱা টাইমখিনি বাছি যায় নহ'লে ৰাতিপুৱা যদি উঠাওঁতে দুই তিনি ঘণ্টা লাগে মজা হৈ গ'ল কাৰোবাৰটো মিলি গ'ল এতিয়া ৰাতিটো আমাৰ গেছ চেছ চব নাই একো নাই আমাৰ খাম কি থাকিবলৈও জেগা নাই কিন্তু কিন্তু ৰাতি থকাৰ ব্যৱস্থা আমাক কৰি দিছে গীতালী বা এইখন মানে ঘৰৰ অনাৰ গীতালী দাস খুব ভাল আছিলে বাইদেউগৰাকী তেখেতে কৈছে আৰে কিহৰ চিন্তা ওপৰত মোৰ ৰুম আছে দুইটা তাতে শুবা আৰামছে মানে আমাৰতো বিচনা চিচনা চব গুচি গ'ল তেওঁ থাকে গুৱাহাটীত তেওঁৰ ফেমিলি গুৱাহাটীত থাকে গতিকে তেওঁৰ এই বিল্ডিংটো মানে গোটেই ভাড়াতে আছে কিন্তু তেওঁলোকে যেতিয়া ইয়ালৈকে আহে তেওঁলোক থাকিবৰ কাৰণে দুটা ৰুম ধুনীয়াকৈ ইয়াত ৰাখিছে ঘৰ হিচাপত চ' আজি আমি তাৰে ৰুমৰ আলহী কুৰ্মা এতিয়া খানাৰ যোগাৰ এওঁ বঢ়িয়াকৈ ছিষ্টেমত অকণমান বছেই চছেই এক টিফিন ভাত থৈ দিছিল আৰু এয়া তন্দুৰী চিকেন আৰু এইফালে কি আছে ডাল ফ্ৰাই বঢ়িয়া এতিয়া আমি টিপটপকৈ খানাটো খাই ধুনীয়াকৈ ওপৰত ঘূমি যাম আৰু ৰাতিপুৱাই আমি যাত্ৰা আৰম্ভ কৰিম পিঁয়াজটো বঢ়িয়াকৈ আছে সেই বালা নিচিনাকৈ পিন্ধাচোন খাওঁ খাওঁ অ' ক'ত গ'লা
দালি চালি খালি বা চব্জি তব্জি তরকারি খালি এইগুলা হাত মোচা খাব লাগে মাংস থাকি দিয়ে না চালকি দিবা লাগে মাংস থাকিলে আঙুলি চাঙুলি কিহৰ এইগুলা খাব এগুলা সেট করা মাংস আছে ভাই আৰু ৰাতিটোৰ কাৰণে এইটো আমাৰ ঘুমৰ ৰুম দুখন আহল বহল বিছনা আছে অলৰেডি আমি বিছনাত উঠিলোঁ সেইকাৰণে কচমচ খাই আছে আৰু মই যতে উঠো তাতে কচমচ খাই নে মহতিয়াই পেলাওঁ ন আৰু এই চব কি ধুনীয়াকৈ এৰিয়া কা আছে চলো গুড নাইট শ্ৰদ্ধাৰ দৰ্শকসকল এতিয়া আমি শুবলৈ লৈছোঁ আপোনালোকে এখন্তেক অপেক্ষা কৰক ৰাতিপুৱাৰ পৰা ভিডিঅ'টো আকৌ কণ্টিনিউ হ'ব বিশেষ ঘোষণা